Guys, welcome to our YouTube channel. আজি আমি এই ভিডিঅ'ত কম PG এন্ট্ৰেন্স গুৱাহাটী বিশ্ববিদ্যালয়ৰ কিদৰে ফৰ্ম ফিল আপ কৰিব লাগে তাৰ আমি ষ্টেপ বাই ষ্টেপ ফৰ্ম ফিল আপ কৰি দেখুৱাম। চ' আপোনালোকে guwahati.ac পৰা আহি অনলাইন jiu.in ত আহিব লাগিব। এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত মই এই ৱেবছাইটৰ পাৰ্টিকুলাৰ লিংকটো আপোনালোকক দি দিম যাতে ফৰ্ম ফিল আপ কৰিবলৈ সুবিধা হয়। জিউআৰটি বিটেক ইন বায়োটেকনলজি ইণ্টিগ্ৰেটেড MCom অথবা PG এন্ট্ৰেন্স চাৰিটা অপশ্যন দেখিবলৈ পাইছে। লাষ্ট ডেট হৈছে PG এন্ট্ৰেন্সৰ ফৰ্ম ফিল আপ কৰা 20 জুন 2023। ত' আপোনালোকে আহিবৰ বাবে এইটো অপশ্যনত ক্লিক কৰিব। যেতিয়া এইটো অপশ্যনত ক্লিক কৰিব এনেকুৱা ধৰণৰ উইণ্ড' এখন খোলা যাব। ইয়াত আপোনালোকে নিজৰ ফোন নাম্বাৰ দি পিনে ইয়াত লগ ইন কৰিব পাৰিব। দেন ইয়াতে ডেট অফ বাৰ্থ। চ' মই এক্সপেৰিমেণ্ট হিচাপে দিছোঁ। দেন ষ্টাৰ্ট। তো ষ্টাৰ্ট কৰাৰ পিছত আপোনালোকৰ এনেকুৱা ধৰণৰ উইণ্ড' এখন খোলা যাব। ইউজাৰটো দেখিবলৈ পাইছে, নিজৰ ফোন নাম্বাৰটো ইউজাৰ আইডি হ'ব। তাৰপিছত ইয়াত ইউনিক আইডি দিব লাগিব। দেন ইয়াতে ফাৰ্ষ্ট নেম কোনোবাৰ যদি ইউনিক আইডি জেনেৰেট নাই তেওঁলোকে এই লিংকটোৰ সহায়ত যাব পাৰে, অথবা আমাৰ ভিডিঅ'ত ইউটিউব চেনেলত অলৰেডি DHC ইউনিক আইডি কিদৰে খুলিব পাৰে তাৰ ভিডিঅ' অলৰেডি আপলোড কৰা আছে, তাত আপোনালোকে চাব পাৰে। ইয়াত মিডিল নেম, দেন ইয়াতে লাষ্ট নেম। আফটাৰ ডেট আপোনালোকৰ ইমেইল আইডি, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, পেৰেণ্টছ মোবাইল নাম্বাৰ, পেৰেণ্টছ ইমেইল এড্ৰেছ যিটো কম্পালচৰি অপশ্যনেল, জেণ্ডাৰ কেটেগৰী, ইয়াতে আনৰিজাৰ্ভ OBC ST হোম এইবোৰ দিয়া আছে। চ' সেই হিচাপে আপোনালোকে ইয়াত কি কৰিলে হ'ল, ফিল আপ কৰিলে হ'ল। যদি আনৰিজাৰ্ভ দিয়ে তেতিয়াহ'লে ইয়াত কোনো ধৰণৰ এই অপশ্যনটো নাথাকে, আপলোড কেটেগৰী চাৰ্টিফিকেট etc। চ' ইয়াত কিন্তু এতিয়ালৈকে কোনো ধৰণৰ EWSৰ অপশ্যন দিয়া হোৱা নাই। যদি আমি কিবা ধৰণৰ আপডেট পাওঁ, কোনো ধৰণৰ আপডেট পাওঁ তেনেহ'লে আমি জনাম। তো কাষ্ট ইয়াতে অপশ্যনেল, ৰিলিজন, তাৰপিছত বিলং টু মৰাণ কমিউনিটি ইয়েছ অৰ ন' এইটো, দেন নেশ্যনেলিটি, ডমিচিল, আধাৰ নম্বৰটো অপশ্যনেল। যদি হোষ্টেল একমডেশ্যন বিচাৰে তেতিয়াহ'লে ইয়াত অপশ্যনত ইয়েছ বা ন' কৰিব পাৰে। চ' আৰ ইউ ডিফাৰেণ্টলি এবল, ওপৰত EWS কেটেগৰী দিয়া নাছিলে কিন্তু তলত EWS কেটেগৰী অলৰেডি ইয়াতে দি দিছে অপশ্যনত। চ' তো ইয়েছ কৰিলে কি হ'ব, EWS চাৰ্টিফিকেটখন ইয়াতে আপলোড কৰিব লাগিব। ডু ইউ হেভ মেথমেটিক্স ইন ইয়ৰ PGDCA ইন ক্লাছ 12, এইটো ইয়েছ অৰ নট। আৰু এইটো এটা বেলেগ প্ৰশ্ন, আৰ ইউ PGDCA টপাৰ, ইয়েছ বা ন', তাৰ ভিতৰত ক্লিক কৰিলে হ'ল সেই অনুযায়ী। দেন ছেভ ইয়ৰ পাৰ্চনেল ডিটেইলছ, এইখিনি ইয়াতে ছেভ কৰিব লাগিব। এইখিনি হোৱাৰ পিছত এড্ৰেছ ডিটেইলছ, যিটো কৰেছপণ্ডেঞ্চ এড্ৰেছ অথবা পাৰ্মানেণ্ট এড্ৰেছ, যদি দুটাই ছেম হয় তেতিয়াহ'লে ইয়াতে চেকত ক্লিক কৰিলে হ'ব। তাৰপিছত ইয়াতে আদাৰ কেটেগৰী ডিটেইলছ। চ' যদি কোনোবাই কি হয় যে চন ডটাৰ অফ জিউৰ মানুহৰ বাবে এইটো ৰিজাৰ্ভ থাকে তেতিয়াহ'লে ইয়াতে কি কৰিব লাগে, ইয়েছ ন' আদি অপশ্যন ক্লিক কৰিব লাগে। চ' চন ডটাৰ অফ এক্স এমপ্লয় অফ গুৱাহাটী ইউনিভাৰ্চিটি প্ৰেজেণ্ট এমপ্লয়, এক্স এমপ্লয় অফ ডিফেন্স পাৰ্চনেল। তাৰপিছত কোনো ফ্ৰিং ভিলেজৰ ৰেচিডেণ্টৰ ইয়াতে যদি আছে কোনোবা তো তেওঁলোকে এপ্লাই কৰিব পাৰে। এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিৰ কাৰণে ইয়াতে এপ্লাই কৰি ইয়াতে ফৰ্মখন ডাউনলোড কৰিব পাৰিব আৰু সেইখন ডিপাৰ্টমেণ্টত জমা কৰিব লাগে। ডু ইউ ৱান্ট টু এপ্লাই আণ্ডাৰ NCC অৰ NSS কোটা, তাৰ কাৰণেও ইয়াতে এপ্লাই কৰিব পাৰে। তাৰপিছত ইউনিক আইডেণ্টিটি ডিটেইলছ, ইয়াতে ক্লাছ 10ৰ ৰোল নাম্বাৰ, ইয়াতে মাৰ্কশ্বিট চিৰিয়েল নাম্বাৰটো দিব লাগিব। ইয়াতে ক্লাছ 12ৰ যিটো ৰোল নাম্বাৰ আৰু ইয়াতে মাৰ্কশ্বিট চিৰিয়েল নাম্বাৰ, যিটো মাৰ্কশ্বিটত থাকে চিৰিয়েল নাম্বাৰটো সেইটো ইয়াতে দিব লাগিব। দেন এইখিনি ছেভ কৰাৰ পিছত বেংক একাউণ্ট ডিটেইলছ সেইখিনি নিজৰ নামত লাগিব। চ' আপোনালোকৰ য'ত বেংক একাউণ্ট আছে তাৰ নাম, একাউণ্ট নাম্বাৰ, IFC কোড, বেংক নেম, ব্ৰাঞ্চ নেম, MICR কোড যিটো বেংকৰ পাছবুকখনত থাকিব, অপশ্যনেল, এইটো নিদিলেও কোনো কথা নাই, এইখিনি ছেভ কৰিব। চ' কাৰেণ্ট, ইয়াৰ পিছত আহিব আপোনালোকৰ কাৰেণ্ট ষ্টুডেণ্টশ্বিপ ডিটেইলছ, আৰ ইউ পাৰ্চুইং এনি ৰেগুলাৰ কৰ্চেছ আণ্ডাৰ জিউ অৰ আদাৰ ইউনিভাৰ্চিটি। যদি আপোনালোকৰ ডিগ্ৰীটো এতিয়ালৈকে শেষ হোৱা নাই তো এতিয়া ইয়েছ কৰিব। তেতিয়া ডিগ্ৰীটোৰ নাম আৰু ইউনিভাৰ্চিটি নেম ক'ত কৰি আছে। আৰু হেভ ইউ পাৰ্চিউড অৰ পাৰ্চুইং কমপ্লিটেড এনি মাষ্টাৰ্ছ প্ৰগ্ৰাম এট জিউ, কোনোবা যদি অলৰেডি ডাবল মাষ্টাৰ্ছ কৰিব বিচাৰে তেতিয়া যদি অলৰেডি এটা মাষ্টাৰ্ছ আছে ইয়াতে ক্লিক কৰিব লাগিব। চ' সেই হিচাপে ডাটাবোৰ, আদাৰৱাইজ যদি নাই ইয়াতে নহ'ব। তাৰপিছত ডু ইউ হেভ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অফ গুৱাহাটী ইউনিভাৰ্চিটি, যিবোৰ ছাত্ৰ ছাত্ৰী গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত BA BSc অলৰেডি কৰিছে তেওঁলোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে, তো তেতিয়া ইয়াতে ইয়েছ কৰিব লাগিব আৰু সেই অনুযায়ী ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ইয়াৰটো দিব লাগিব। আৰু যদি নহয় আপোনালোক বেলেগ ইউনিভাৰ্চিটি তেতিয়াহ'লে ন' অপশ্যনটো ক্লিক কৰিলে হ'ব। আৰু তেতিয়া ষ্টুডেণ্টশ্বিপ ডিটেইলছ এইখিনি হোৱাৰ পিছত এইটো ছেভ কৰিব। আদাৰ কোৱালিফিকেশ্যন, কেট, মেট,
এক্সএটি আৰু গেট ডিটেইলছ যদি কোনোবাই গেট পৰীক্ষা বা এই ধৰণৰ পৰীক্ষাসমূহ কোৱালিফাই কৰিছে তেতিয়াহ'লে ইয়াত ডিটেইলছসমূহ দিব লাগিব আৰু ইয়াত স্ক'ৰ কাৰ্ডখন আপলোড কৰিব লাগিব প্ৰিভিয়াছ কোৱালিফিকেশ্যন ডিটেইলছ তো প্ৰিভিয়াছ কোৱালিফিকেশ্যন ক্লাছ 12ৰ দিব লাগিব সেইটো হোৱাৰ পিছত ইয়াতে প্ৰথমতে HSLC আহিব তাৰপিছত ইয়াতে এড কৰি পিনে কি দিব লাগিব আকৌ ইয়াতে এড কৰি পিনে ক্লাছ 12ৰ আফটাৰ ডেট গ্ৰেজুৱেশ্যন এই তিনিটা মাৰ্ক ইয়াতে এড কৰিব লাগিব ইয়াতে সেই অনুযায়ী ইয়াতে ৰোল নাম্বাৰ ইয়াতে ষ্টেজ পাছ অৰ এপিয়াৰ যদি এপিয়াৰ হৈছে এপিয়াৰ তেতিয়া ছাবজেক্ট আৰু কোনটো সেমিষ্টাৰত আছে যদি ফাৰ্ষ্ট ইয়াৰ সেকেন্ড ইয়াৰ থাৰ্ড ইয়াৰ কোনটো ইয়াৰত আছে সেইটো এই হিচাপে দিব লাগিব ম্যাক্সিমাম মাৰ্ক কিমান অবটেইন মাৰ্ক কিমান পাৰ্সেন্টেজ বোৰ্ড ইউনিভাৰ্সিটি যিবোৰ এপিয়াৰ হৈছে এই অপচন কেইটা আপোনালোকে খালি ৰাখিব পাৰে আদাৰৱাইজ নট এপ্লিকেবল দিব পাৰে ইয়াত নট এপ্লিকেবল সিস্টেমটো নাই সো ইয়াত কোন ধৰণৰ যেনেকৈ যদি অপচন নাই তেতিয়াহ'লে খালি ৰাখি পিনে আপোনালোকে এড কৰিব চেষ্টা কৰিব নেক্সট এড অপচনটোত মই এবাৰ দেখাই দিছোঁ সো এইখিনি হোৱাৰ পিছত পাৰ্সেন্টেজ জিও এইখিনি হোৱাৰ পিছত এটা বস্তু আপডেট কৰি ধৰক HSL টো কৰাৰ পিছত এগেইন HS টো এনেকৈ প্ৰচেছত ফিল কৰি আপোনালোকে এড কৰি গৈ থাকিব পাৰিব ঠিক তেনেকৈ ইয়াতে আপোনালোকৰ কোৱালিফিকেশ্যন ডিটেইলছটো এড কৰাৰ পিছত এনেকৈ আহি যাব নেক্সট ধৰক মই ক্লাছ 12ৰ দিলোঁ ষ্টেটাছ পাছ ম্যাক্সিমাম মাৰ্কবোৰ আপোনালোকে বহাব নোৱাৰে ইয়াৰ পৰা সিলেক্ট কৰিব লাগিব এইখিনি এনেকৈ এড হৈ যাব তাৰপিছত গ্ৰেজুৱেশ্যন মাৰ্কছ ডিটেইল ম্যাক্সিমাম মাৰ্কছ ইন মেজৰ সাবজেক্ট ম্যাক্সিমাম মাৰ্কছ ইন মেজৰ সাবজেক্ট অবটেইন মাৰ্ক ম্যাক্সিমাম মাৰ্ক ইন জেনাৰেল সাবজেক্ট ম্যাক্সিমাম অবটেইন মাৰ্ক ইন জেনাৰেল সাবজেক্ট এইখিনি বস্তু ফিল আপ কৰিব আৰু যিসকলৰ এইটো কমপ্লিট হোৱা নাই তেওঁলোকে অকল ষ্টেটাছটো এপিআৰ সিলেক্ট ষ্টেটাছ এপিআৰ আপোনালোকে সিলেক্ট কৰিব এইটো গ্ৰেজুৱেশ্যন এপিআৰ সিলেক্ট কৰিলে এই বস্তুটো নাহিব যদি আহেও তেতিয়াহ'লে কি হ'ব যেহেতু ইয়াতে ষ্টাৰ দিয়া আছে গতিকে ফিল আপ কৰিবই লাগিব ইয়াতে নট এপ্লিকেবল লিখিব যদি এপিআৰ হয় লিষ্ট অফ সাবজেক্ট ইন গ্ৰেজুৱেশ্যনত থকা সাবজেক্টসমূহ ইয়াতে এড কৰি যাব ইয়াতে যিকোনো এটা সাবজেক্টৰ নাম লিখিব জেনেৰেল বা মেজৰ সাবজেক্ট সে যেনিবা XYZ দেন সেইটো এড কৰিব ওকে এড হৈ যোৱাৰ পিছত আপোনালোকে নেক্সট আৰু এটা ধৰক ডিফাৰেণ্ট এটা সাবজেক্ট এইটো ধৰা হ'ল জেনাৰেল বা ইলেক্টিভ সাবজেক্ট আছিলে সেইটো এনেকৈ এড কৰি যাব ইয়াতে মেজৰ আৰু ইলেক্টিভ সাবজেক্টটো এই ধৰণে আহি যাব দেন কোৰ্স এপ্লাই ফৰ আপুনি কি কোৰ্সত এপ্লাই কৰিব তো তাৰ কাৰণে আপুনি ইয়াতে ধৰা হ'ল MA ইন আছামিজ এইটো এড আৰু কেতিয়াবা কি হয় এটাতকৈ বেছি সাবজেক্টটো এপ্লাই কৰা যায় একদম আকৌ ধৰক MA ইন পলিটিকেল সায়েন্স সো তেনেকৈ আপোনালোকে এইবোৰ এড কৰিব পাৰিব ইয়াতে এক্সাম চেণ্টাৰ ধুবুৰী তাৰপিছত ইয়াত নিজৰ পাছপোৰ্ট সাইজ ফটো দিব লাগিব 500 KBৰ ভিতৰত JPG ফৰ্মেটত হ'ব লাগিব সো অনলাইন কনভাৰ্টাৰ আপোনালোকে পাই যাব JPGৰ পৰা JPG ফৰ্মেটলৈ দেন ইয়াতে সিগনেচাৰ 500 KBৰ ভিতৰত আপলোড ডেট অফ বাৰ্থ সাৰ্টিফিকেটছ এণ্ড কোৱালিফাইং সাৰ্টিফিকেট ইয়াতে ডেট অফ বাৰ্থ সাৰ্টিফিকেট দিব পাৰে আদাৰৱাইজ ক্লাছ 10ৰ যিখন পাছ সাৰ্টিফিকেট অথবা এডমিট কাৰ্ড সেইখনৰো আপলোড কৰিলে চলিব আৰু তাৰ ম্যাক্সিমাম সাইজ কি হ'ব 500 KB এইটো JPG ফৰ্মেটত লাগিব PDF ফৰ্মেট নহয় আনহাতে ফাইনেল বা লাষ্ট এভেইলেবল সেমিষ্টাৰ ইয়াৰ মাৰ্কশ্বিট যিসকলৰ ফাইনেল পৰীক্ষা যোৱা নাই 5th সেমিষ্টাৰত আপোনালোকে মাৰ্কশ্বিটখন ইয়াতে আপলোড কৰিব আৰু মাৰ্কো আপোনালোকে 5th সেমিষ্টাৰৰ তেতিয়ালৈকে আপলোড কৰি থৈ দিব পাৰে সো এইখিনি হোৱাৰ পিছত আপোনালোকে চেক কৰি লৈ পিনে সাবমিট অপচনত ক্লিক কৰিব সো এণ্টাৰ ইউৰ ইমেইল ID সো মোৰ ইয়াতে অলৰেডি আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ সাবমিট হোৱাৰ পিছত আপোনালোকৰ কি হ'ব গোটেইখিনি এইখিনি ফৰ্ম ডিটেইলছ সাবমিট হোৱাৰ পিছত আপোনালোকৰ পেমেণ্ট অপচনটো আহি যাব সেই ধৰণে আপোনালোকে পেমেণ্ট কৰিব আৰু যদি কিবা ধৰণৰ ডাউট আছে আমাৰ কমেণ্ট বক্সত জনাব ধন্যবাদ